বাৰ্মিসকলে অসমত তিনিটা ষ্টেজত ইনভেড কৰিছিলে প্ৰথম কেতিয়া কৰিছিলে এটো হৈছে আমাৰ মনত ৰাখিব লাগিব ফাৰ্স্ট ইনভেজন অফ বাৰ্মিজ ইন আসাম কিমানত হৈছিলে কিমানত হৈছিলে ইয়াৰ হৈছে আমাৰ 1817 ত ফাৰ্স্ট কৰিছিলে বাৰ্মিসকলে ফাৰ্স্ট কিমানত কৰিলে অসমত ইনভেড কিমান চনত কৰিলে ফাৰ্স্ট কৰিলে আমাৰ 1817 ত এটো হৈছে বাৰ্মিসকলৰ ফাৰ্স্ট ইনভেজন ইন আসাম মনত থাকিব ইয়াৰৰ লগত এক্সামত অবজেক্টিভ কোৱেশ্চন আহিলে পাৰিবা ইয়াৰটো যেতিয়া সুধিব বাৰ্মিজে কেতিয়া ইনভেড কৰিছিলে ফাৰ্স্ট ইনভেজন কেতিয়া হৈছিলে অসমত বাৰ্মিসকলৰ 1817 ত মনত থাকি গল এইখিনি আৰু কেনেদৰে কৰিছিলে লাষ্ট ক্লাছত আমি ডিসকাস কৰিছিলো সেইখিনি সময়ত যে পূৰ্ণানন্দ বুঢ়া গোহাঁই বদন চন্দ্ৰৰ মাজত যে কনফ্লিক্ট হৈ আছিল লাষ্ট ষ্টেজত বদন চন্দ্ৰই গুৱাহাটীলৈ আহিছিল গুৱাহাটীৰ ৰুলখিনি ফাৰ্স্ট কৰিব দিছিল হয়নে দুবাৰ কৰিছিল এবাৰটো তেওঁক উলিয়াই দিছিল ৰুল কৰিব দিয়া নিছিল পিছত আকৌ তেওঁক দিছিল হয়নে লাষ্ট ক্লাছত হে গটেখিনি ধুনিয়াকে ডিসকাস কৰিলো তাৰ পিছত সেকেন্ড ষ্টেজত যেতিয়া তেওঁক ৰুল কৰিব নালাগে বুলি গটেখিনি প্ল্যানিং এটা বনাই আছিল পূৰ্ণানন্দ বুঢ়া গোহাঁইৰ সেই প্ল্যানিং খিনি আগতে গম পাই বদন চন্দ্ৰই কোট গৈছিল বদন চন্দ্ৰই ফাৰ্স্ট ব্ৰিটিছৰ হেল্প বিচাৰি গৈছিল ব্ৰিটিছসকলে হেল্প কৰা নাছিল তাৰ পিছত কোট গৈছিল বাৰ্মিসকলৰ ওচৰত গৈছিল বাৰ্মিসকলে পিছত কি কৰিছিল হেল্প কৰিছিল হয়নে বদন চন্দ্ৰক হেল্প কৰিছিল আৰু তাৰ পিছত কি হৈছিল বদন চন্দ্ৰই কিমান আনিছিল কিমান সোলজাৰ্ছ লৈ পিনে পূৰ্ণানন্দক এটাক কৰিব আহিছিল 16000 almost 16000 soldiers লৈ পিনে বদন চন্দ্ৰই বাৰ্মাৰ পৰা আমাৰ কাক পূৰ্ণানন্দ বুঢ়া গোহাঁইক এটাক কৰিবৰ কাৰণে লৈ আহিছিল ইয়াৰে এই 16000 or 8000 বাৰ্মাৰ তাৰ তেখেতসকলে নিজে দি দিছিল আৰু 8000 কৰ পৰা আনিছিল এলাইড ৰুলাৰ সকলৰ পৰা বাৰ্মি সকলক জুনে সাপোৰ্ট কৰিছিল আহুতে সেই গটে কিংডম বিলাকৰ পৰা লৈ একগোট কৰি পিনে আকৌ 8000 টোটাল কিমান আনিছিল 16000 8000 তো একেবাৰে বাৰ্মাৰ নিজৰ তাৰ কান্ট্ৰিৰ পৰা আনিছিল লগতে আকৌ 8000 আনিছিল বাকি হেইবিলাক কিংডম যিবিলাকে বাৰ্মি সকলক সাপোৰ্ট কৰে তাৰ পৰা মিলাই পিনে 16000 soldiers লৈ পিনে কাক আহিছিল থ্ৰো কিহেৰে আহিছিল পাটকাই হিলেৰে আহিছিল মনত ৰাখিবা পাটকাই হিলেৰে লৈ আহিছিল বদন চন্দ্ৰই পূৰ্ণানন্দক এটাক কৰাৰ কাৰণে মনত থাকিল এইখিনি আৰু সেইখিনি সময়তো আমি জানো পূৰ্ণানন্দ বুঢ়া গোহাঁই আছিল আহোমৰ লিডাৰ গটেখিনি কাম কোনে কৰিছিল পূৰ্ণানন্দ বুঢ়া গোহাঁই কৰিছিল সেন্ট হিজ জেনাৰেলস কোন আছিল কাক পঠাইছিল দমন গগৈ আৰু হাও বৰা এই যে 8000 soldiers লৈ পিনে আহিছিল এটাক কৰিবৰ কাৰণে আৰু সেইখিনি কি কৰাৰ কাৰণে তেওঁলোকৰ লগত লাগিবৰ কাৰণে পূৰ্ণানন্দ বুঢ়া গোহাঁই কাক পঠাইছিল তেওঁৰ জেনাৰেলস কোন আছিল তেওঁৰ মেইন soldiers আছিল নাম মনত ৰাখিব লাগিব দমন গগৈ আৰু হাও বৰা এই গটে কনফ্লিক্টটো বন্ধ কৰাৰ কাৰণে ষ্টপ কৰাৰ কাৰণে তেওঁলোক দুজনক পঠাই দিছিল আৰু কোট হৈছিল বেটেল খিলাধাৰীত হৈছিল আৰু সেই খিলাধাৰীত তাত যেতিয়া হল বেটেল হল এই কোনে আনিছিল বদন চন্দ্ৰই যিমান 16000 আনিলে আৰু পূৰ্ণানন্দ বুঢ়া গোহাঁই নিজৰ পৰা আমাৰ অসমৰ পৰা যিমানখিনি পঠালে তেওঁলোকৰ মাজত কোট হল বেটেল হল খিলাধাৰীত আৰু তাত জিকিছিল কোনে বাৰ্মি সকলে জিকিছিল পূৰ্ণানন্দ বুঢ়া গোহাঁই যিখিনি পঠাইছিল সেইখিনি হাৰিছিল আৰু বদন চন্দ্ৰই যাৰ লগত আহিছিল সেই বাৰ্মি সকল জিকিছিল আৰু নেক্সট ষ্টেজত কি হৈছিল পূৰ্ণানন্দ ওয়াজ সো আপসেট তাৰ লস হোৱাৰ কাৰণে সেই বেটেলটো লস হোৱাৰ কাৰণে বদন চন্দ্ৰই বেলেগ বাৰ্মি সকলক আনি এতিয়া ইয়াত ৰুল কৰিব সেই গটেখিনি ভাবি তেওঁৰ পিছত কি হৈছিল মৃত্যু হৈছিল ডাইট হৈছিল ডেথ হৈছিল তেওঁৰ তাৰ পিছত কি কৰিল তাৰ তেখেতৰ সন নাম মনত ৰাখিব লাগিব কি ৰুচিনাথৰ কথা আমি আমাৰ ইয়াৰ নেক্সট স্লাইড সমূহত বহুতখিনি পাম এতিয়া মনত ৰাখা ৰুচিনাথ কাৰ ল'ৰা আছিল কাৰ সন আছিল পূৰ্ণানন্দ বুঢ়া গোহাঁইৰ মৃত্যুৰ পিছত তেওঁৰ আফটাৰ হিজ ডেথ কোন হল ৰুচিনাথে সেই ৰুলখিনি কৰিব ললে পূৰ্ণানন্দ বুঢ়া গোহাঁইৰ ওচৰত যিমানখিনি পাৱাৰ আছিল এতিয়া কাৰ ওচৰত আহি গল তেওঁৰ পুত্ৰ ৰুচিনাথৰ ওচৰত তেওঁ যদিও কি আছিল ৰুচিনাথ পূৰ্ণানন্দ বুঢ়া গোহাঁইৰ দৰে ইমানখিনি ষ্ট্ৰং নাছিল তাৰ পিছত সেইখিনি ষ্টেজত কি হল আকৌ তেওঁলোকে পূৰ্ণানন্দ বুঢ়া গোহাঁইৰ ল'ৰা ৰুচিনাথে কি কৰিছিল আৰু আহোম কেইজনমান soldiers লৈ পিনে আকৌ বাৰ্মি সকলক এটাক কৰিছিল কোট এটাক কৰিছিল কঁঠালবাৰীত এটাক কৰিছিল আৰু সেইবাৰো কি হৈছিল
আমাৰ যোনখিনি বাৰ্মিজ আছিলে বাৰ্মিজসকলে জিকিছিলে আৰু আহোমসকলৰ তেওঁলোকৰ সেই বেটেলত কি হৈছিলে লছ হৈছিলে তেওঁলোক নিজিকিলে যাৰ সেকেন্ড টাইমতো তাৰ পিছত ৰুচিনাথে কলৈ পলাই গৈছিলে গুৱাহাটীলৈ পলাই গৈছিলে কলৈ আহিছিলে গুচি আহিছিলে গুৱাহাটীলৈ গুচি আহিছিলে কাৰণ তেওঁলোকৰ কি এতিয়াতো বাৰ্মিসকলহে আছে লগতে বদন চন্দ্ৰ আছে তেওঁলোকতো পালে কি কৰিব তেওঁলোককতো মাৰিহে পেলাব নাইবা শাস্তি দিব আৰু সেই গোটেইখিনি দেখি যেহেতু এটা বেটেলতো জিকিব নোৱাৰিলে তাৰ পিছত কি হল কলৈ গুচি আহিলে গুৱাহাটীলৈ গুচি আহিলে আৰু সেই গোটেইখিনি ৰোল যোৰহাটৰ আগতে যিখিনি আহোম পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ হাতত আছিলে গোটেইখিনি ৰোল এতিয়া কোনে ললে সেই গোটেইখিনি ৰোল কোনে কৰিব ললে যোৰহাটখন কোনে চালে বাৰ্মিজৰ হাতত গুচি গল বাৰ্মিজৰ কন্ট্ৰলত গুচি গল সেই গোটেইখিনি এৰিয়া আৰু বদন বৰফুকনক কি পাতিলে হিমসেলফ দ্য পাৱাৰফুল প্ৰাইম মিনিষ্টাৰ মন্ত্ৰী বৰফুকন আৰু কোন হল তাৰ পিছত পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ পিছত বৰফুকন হল বদন চন্দ্ৰ বৰফুকন হল তেওঁ হল মিনিষ্টাৰ এজন মেইন মিনিষ্টাৰ কোন হল তেতিয়া সেইখিনি সময়ত বদন চন্দ্ৰ বৰফুকন এনে গোটেইখিনি ৰোল কোনে কৰিছিলে গোটেইখিনি ৰোল কৰি আছিল বাৰ্মিসকলে আৰু প্ৰাইম মিনিষ্টাৰ হল বদন চন্দ্ৰ বৰফুকন আৰু চন্দ্ৰকান্ত সেইখিনি সময়ত লাষ্ট ক্লাছত পঢ়িছিলো চন্দ্ৰকান্ত আছিলে চন্দ্ৰকান্তই যে পিছত সৰুতে তোক ৰজা পাতি দিছিলে পূৰ্ণানন্দ বুঢ়াগোহাঁইয়ে ৰজা পাতিছিলে সৰুতে কিন্তু ডাঙৰ হোৱাৰ পিছত যে পূৰ্ণানন্দ বুঢ়াগোহাঁইক বেয়া পাব ধৰিছিলে পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ এগেইনষ্টত তেওঁ মাৰাৰ কাৰণে বহুতখিনি প্লেন কৰিছিলে হয়নে তাৰ পিছততো গম পালে বাৰু পূৰ্ণানন্দ বুঢ়াগোহাঁই তাৰ ফ্ৰেণ্ড এজনৰ লগত তাৰপিছত ফ্ৰেণ্ডজনক যে কি কৰিছিলে পলাই গুচি গৈছিলে তাৰ পিছত বাৰু মাৰিছিলে নাগাসকলে মাৰিছিলে আৰু সেই সেইজন চন্দ্ৰকান্তই কি হল এজ এ কিং থাকিলে কিং তেওঁৱে থাকিলে চন্দ্ৰকান্তই থাকিলে মিনিষ্টাৰ হল কোন বদন বৰফুকন কিং থাকিলে চন্দ্ৰকান্তই থাকিলে কিন্তু এজ এ পাপেট কিং থাকিলে তেওঁৰ একো কাম নাই গোটেইখিনি ৰুল কোনে কৰিলে বদন চন্দ্ৰ লগতে বাৰ্মিসকলে কৰিব ললে গোটেইখিনি ৰুল আৰু এজ এ পাপেট কোন থাকিলে চন্দ্ৰকান্ত যোনজন আগৰ পৰা ৰজা হৈয়ে আছিলে আৰু কুইন মাদাৰ নুমলী ৰাজমাও কাক কৰিলে ওয়েলকাম বদনক ওয়েলকাম কৰিলে সেই ৰুলখিনি কৰাৰ কাৰণে নেক্সট ষ্টেজত কি হল তাৰ পিছত বদন যিখিনি বাৰ্মিসকল যে আহিলে হেল্প কৰিব বদন চন্দ্ৰক আৰু তাৰ কাৰণে বদন চন্দ্ৰই তেওঁলোকক কি গিফ্ট দিছিলে আহিলে তেওঁক হেল্প কৰিলে বহুত গোল্ড সিলভাৰ তেওঁক এজ এ গিফ্ট দিছিলে লগতে আহোমৰ ওমেন এগৰাকীৰ নাম আছিল থেমা আইডিউক বাৰ্মিজ কিঙক দি দিছিলে কোনে বদন চন্দ্ৰই দিছিলে কাৰণ তেওঁলোকে হেল্প কৰিছিল নে বদন চন্দ্ৰক হেল্প কৰিছে বাৰ্মিসকলে আৰু তাৰ কাৰণে আমাৰ বদন চন্দ্ৰই বাৰ্মিজক এইখিনি বস্তু দি দিছিলে নেক্সট তাৰ পিছত কি হল এইখিনি সময়ত বাৰ্মিসকলটো আহিছিলে তাৰ দুজন বাৰ্মিজে তাৰ বহুত মানুহ আহিছিলে নে বাৰ্মাৰ পৰাতো বহুত মানুহ আহিছিলে বদন চন্দ্ৰক হেল্প কৰাৰ কাৰণে 16000 সোলজাৰ্ছ আছিলে তাৰ ভিতৰত দুজনে কি কৰিছিলে সেইখিনি সময়ত সেই ওৱাৰ সিচুৱেচন যে হৈছিলে তাৰ গোটেই ডিসক্ৰাইব কৰি কিতাপ লিখিছিলে আৰু সেই দুখনৰ নাম মনত ৰাখিব লাগিব দে বৈশালী হুকং আৰু বৈশালী মুংডান সুংখাম এই দুখন মনত ৰাখিব লাগিব সেই বাৰ্মাৰ সেই দুজন মানুহে লিখিছিলে কিহৰ ওপৰত লিখিছিলে এই বুক দুখন সেই অসমৰ সেইখিনি সময়ত ওৱাৰৰ ওপৰত সেই ওৱাৰ সিচুৱেচনৰ ওপৰত মিলিটাৰী বাৰ্মিসকলে মিলিটাৰী অপাৰেচন যে কৰিলে অসমত পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ অপজিটত সেই গোটেইখিনি বস্তুৰ এক্সপ্লেনেশ্যন ক'ত আছে এই দুখন বুকত আছে বৈশালী হুকং এণ্ড বৈশালী মুংডান সুংখাম এই দুজন আছিলে বাৰ্মাৰ মানুহ আছিলে তেওঁলোকে লিখিছিলে এই দুখন বুক হ'ল তাৰ